যুদ্ধ করবলে যাওঁতে এই ফাসিমুন বুড়াগোহাই যেতিয়া মৃত্যু হল তেতিয়া নিজেই হাতত হ্যাংদাং আৰু পিঠিত কেঁচুয়া লৈ দুর্বকৰ সেনাৰ লগত যুদ্ধ করবলে মূলা গাবুরে ঘৰৰ পৰা ওলাই গৈ আত্মবলিদান দিছিল আৰু এই আত্মবলিদানৰ ফলতেই অসমীয়া যিটো অসমীয়া তক এইটো রক্ষা পৰিল রাজ্য রক্ষা পৰিল এইবিলাক ইতিহাসে কয় আমি এই কথাবোৰ আমি নতুন প্রজন্ম জনাই দিয়াটো আমাৰ সকলো সমাজ সচেতন ব্যক্তির কর্তব্য আর গুরুজনাই এইজন গুরুজনাই কই গৈছিল যে কলিত কীর্তন হি গতি পাওয়ায় কলিত কীর্তন করবলে কৈছে কীর্তন কীর্তন মানে কি কীর্তন মানে হল কীত ধাতুর পর আহিছে কত রিকা হসন্ত কীত কত রিকা হেসন্ত কীত মানে হল করিব লগা কীত শব্দৰ পৰা কীত হৈছে কৰ্তিকা দৰ্ত্যাক কীত কীত মানে কৰিবলগীয়াটো তাৰপৰা ই বিশেষ বিশেষণীয় বিশেষণ হৈছে কীৰ্তন কীৰ্তন মানে যিটো কৰিলে মানৱ জাতিৰ কল্যাণ হয় যি কৰ্মৰ দ্বাৰা মানুহে মানুহৰ হৈ কাম কৰিব পাৰি যি কাম কৰিলে মানুহ উদ্ধাৰ হয় যি কামৰ দ্বাৰা মানৱ সমাজৰ কল্যাণ হয় সেই কাম কলিত কৰিব লাগে এই বিধান আজি 600 বছৰৰ আগতে আমাৰ গুৰুজনাই দি গৈছে গুৰুজনাই আৰু কৈছে বৈষ্ণৱী সূতত সকলো মানুহ একাকাৰ হ'ব লাগে বৈষ্ণৱী বৈষ্ণৱী মানে কি বৈষ্ণৱী শব্দটো আহিছে বিষ্ণু বিষ বিষ্ণু শব্দটো আহিছে বিষ শব্দৰ পৰা বিষ বিষ মানে কি বিষ মানে কিবা এটা বস্তু মই ওপৰৰ পৰা এনেকৈ তললৈ পেলাই দিলোঁ পেলাই দিয়াৰ লগে লগে ক্ৰমে ক্ৰমে যি বিয়পি যায় বহল হৈ যায় বিষ এই শব্দৰ পৰা হৈছে বিষ্ণু বিয়পি আছে অৰ্থত বিষ্ণু মানে যি সৰ্বব্যাপী আছে সৰ্বব্যাপী আছে যি বৈষ্ণৱী মানে হ'ল যি সকলোকে আঁকোৱালি ল'ব পাৰে যি সকলো মানুহকে সকলো জীৱকেই আঁকোৱালি লৈ নিজৰ কৰি ল'ব পাৰে সেইজনকে কয় বৈষ্ণৱী সেয়ে গুৰুজনাই আমাক বিধান দি গ'ল আজি 600 বছৰমানৰ আগতেই আৰু গুৰুজনাই কৈছে যে সকলো মানুহে বৈষ্ণৱী সূতত একাকাৰ হৈ বৈষ্ণৱী সত্তাক মানুহৰ মাজত বিৰাজমান কৰি তুলিব লাগে মানুহৰ মাজত বৈষ্ণৱী সত্তাক প্ৰতিষ্ঠা কৰিব লাগে এই আমাক গুৰুজনাই শিক্ষা দি গৈছে আৰু এই গুৰুজনাৰ আমি বৰ্ণনা কৰি আজি